मैं ये 1.5 महीने पहले स्टार्ट किया है बस। हाँ। मैं ओरिजिनली कोकराझार से हूँ। मैं सेंट एंड्स कॉलेज से मैंने ग्रेजुएशन कंप्लीट करके अभी ये गुवाहाटी आके बस यही कर रहा हूँ। कैसा रिस्पॉन्स है पब्लिक का? बहुत अच्छा है, बहुत अच्छा। पब्लिक रिपोर्टर लोग भी बहुत हेल्प कर रहे हैं मुझे। हाँ। और सोशल मीडिया में भी ये जो इंस्टाग्राम में फेसबुक में बहुत शेयर्स वगैरह हो रहा है तो मुझे बहुत अच्छा लग रहा है सब। এইটো যে পঢ়া শুনা কৰাৰ পিছত কিবা জব এপ্লাই কৰিব সেইটো কথা নহয়, এইটো নিজৰ নিজৰ প্ৰফেশ্যন আগবাঢ়ি যাব পাৰে বেলেগ বেলেগ থ্ৰুদি। এইটো চাহৰ দোকান হওক, বেলেগ বা চেলুন বা চব্জি দোকান হওক, যোনটো থ্ৰুদি সি আগবাঢ়ে এইটো নিজৰ নিজৰ কথা। মানে মই দেখি থাকোঁ ইয়াতে ডেইলি অহা যোৱা কৰোঁৱে, তেখেতক দেখি থাকোঁ। গতিকে মানে ইচ্ছা আছিলে এখেতৰ হাতেৰে চাহ একাপ খাব লাগে ন। গ্ৰেজুৱেট হৈ মেলি যে চাহ দিছে এইটো মোৰ মতে একো হেৰি কথা নহয় ন। চ' তেখেতে নিজৰ ফালৰ পৰা এটা মানে ধৰক নিজে স্বাৱলম্বী হ'বৰ কাৰণে এইটো পথ বাছি লৈছে, সেইটোত মোৰ কাৰণে মানে মোৰ অপিনিয়ন হিচাপত খুব ভাল কাম কৰিছে। সদায় মই চাহ খাব আহোঁ, ভাল শুনাই চাহটো। এনেকুৱা চাহ আমাৰ ধেমাজিতো হ'ব লাগে, লখিমপুৰত হ'ব লাগে, তেজপুৰত হ'ব লাগে, আমাৰ মানে 33খন জিলাত অসমত সকলো জেগাতে এনেকুৱা চাহ বনাওক। এজন এজন মানুহ স্বাৱলম্বী হ'ব, প্লাছ তেওঁলোকে দেখি পিনে আৰু এজন শিকিব। কাম সৰু ডাঙৰ কোনো কথা নাই, চাহৰ দোকান চাহৰ দোকান। তেওঁ চাহটো বিকি ভাল পাইছে আৰু চাহৰ কিবা এটা বেনিফিটটো পাইছে। নিজৰ কিছুমান টকা থাকে ন, সেই টকাবিলাকে এটা সৰুকৈ বিজনেছ ষ্টাৰ্ট কৰক। আজি চাওক বাহিৰত মানুহ, বাহিৰৰ পৰা মানুহ আহি পিনে, বাহিৰৰ যেনে ধৰি লওক বিহাৰৰ পৰা, বেংগলৰ পৰা, বাহিৰৰ বাহিৰৰ ষ্টেটৰ পৰা আহি পিনে অসমত বিজনেছ কৰি পিনে তেওঁলোকে বহুত ধুনীয়া বিজনেছ ইষ্টাব্লিছ কৰি ইয়াত নিজৰ মাটি বাৰী কৰি পিনে তেওঁলোকে এখন ঘৰ দুখন ঘৰ চলাই খাই আছে। আমি ইয়াৰ মানুহবিলাক কিয় কেৰেলা যাব লাগে, বেগনা যাব লাগে? এইটোতো হিচাপত একফালে চাব গ'লে উচিত নহয় তাৰমানে। কিয়? আমাৰ গভৰ্ণমেণ্টে এইকেইটা একো কৰা নাই নিবনুৱাকেইটাৰ কাৰণে। হিচাপতে আমাৰ গভৰ্ণমেণ্টে আৰু অলপ ষ্টেপ ল'ব লাগিছিল, কাৰণ এতিয়া যদি আমাৰ এটা গ্ৰেজুৱেট মানুহ যদি এটা চাহ দোকান দিব লাগে, ইয়াতকৈ আৰু তো ডাঙৰ মানুহ আছে, ইয়াতকৈ যদি অলপ কম মানে মানে কোৱালিফিকেশ্যন হয়, সিহঁতে এতিয়া কি কৰিব? ইয়ে মেৰা কাম যো হে, ইয়ে মেৰা কাম হি নি, মেৰা ইয়ে হবি একচুৱেলি। মুঝে ইয়ে চাহ বনানা আচ্ছা লাগতা হে, মুঝে চাহ পিনা আচ্ছা লাগতা হে, মুঝে চাহ হি আচ্ছা লাগতা হে, অর মুঝে চাহ সে প্যার হে, তো মুঝে চাহ আচ্ছা লাগতা হে, ইসলিয়ে মে কাম করতা হুয়ে। কোন ক্যা কেতা হে, কোন ক্যা বলতা হে, নহীঁ বলতা হে, মে কিছু কো আই ডোন্ট কেয়ার অ্যাবাউট দ্যাট হু कौन क्या बोलता है। लव योर सेल्फ, बिलीव योर सेल्फ, डोंट ट्रस्ट एनी वन एल्स मोर देन योर सेल्फ। आपको जो करना है खुद को करना है, कोई आपको आके देखे कुछ नहीं बोलने वाला। आज क्या एक बोलेगा, कौन क्या बोलेगा, अच्छा भी बोलता है बुरा भी बोलता है, दूसरों पे ध्यान नहीं देना है, बस खुद खुद को सब कुछ करते जाना है, करते जाना है बस।